ও মাতুল শকুনি, কি যদুপতি তুমি? প্ৰণাম প্ৰণাম যদুপতি। আজি মোৰ পৰম সৌভাগ্য, যাৰ কাৰণে শত সহস্ৰ লোকে অকালতে মৰণ বৰণ কৰিব লগা হ'ল, সেইজন গান্ধাৰ ৰাজ শকুনিৰ সন্মুখত আহি উপস্থিত হৈছোঁ। বাৰু কোৱাচোন মামা, এই ধ্বংসানল জ্বলাই ভাৰত ভূমিক শ্মশানত পৰিণত কৰাত তোমাৰ কি লাভ? মোৰ কি লাভ হ'ব যদুপতি? কিবা লাভ হ'ব যদি পাণ্ডৱৰহে হ'ব। আৰু তুমি কোৱাৰ দৰে এই ধ্বংসযজ্ঞ মোৰ ইচ্ছাত হোৱা নাই, ই নিয়তিৰ ইচ্ছা, ঈশ্বৰৰ ইচ্ছা। অমূলক মোক দোষাৰোপ কৰি পঞ্চ পাণ্ডৱে প্ৰতিশোধ ল'বৰ বাবে বিচাৰি ফুৰাটো কিন্তু উচিত হোৱা নাই, নহয় জানো মাধৱ? নহয়, তোমাৰ পাশা খেলৰ কুমন্ত্ৰণাৰ বাবে আজি সেই পবিত্ৰময় ভাৰত ভূমি শ্মশানত পৰিণত হ'ল। কোৱা মামা, কি অপৰাধত শত সহস্ৰ নৰনাৰীৰ প্ৰাণ নাশৰ হেতু এই ধ্বংস যজ্ঞৰ তুমি আয়োজন কৰিলা? যি অপৰাধৰ বাবে তুমি যদুপতি এই ধ্বংসযজ্ঞৰ পুৰোহিত হলাহি, সেই অপৰাধতে এই ধ্বংসযজ্ঞৰ সূচনা হৈছে। সেই অপৰাধতেই এই ধ্বংসযজ্ঞৰ সূচনা হৈছে। এই সকলোবোৰ তোমাৰেই ৰহস্য, তোমাৰেই কৌশল। অমূলক এই শকুনিৰ ওপৰত দুখৰ বোজা জাপি দি তুমি নিৰ্দোষী হ'ব বিচাৰিছা কিয় কুপিকান্ত? বাৰু কোৱাচোন মামা, পাশা খেলত সঁচাকৈ যুধিষ্ঠিৰ পৰাজিত হৈছিল নে? বাৰু বাৰু কোৱাচোন যদুপতি, দুৰ্যোধনে সহায় বিচাৰি যাওঁতে সঁচাকৈয়ে তোমাৰ টোপনি আহিছিল নে? বস্ত্ৰহৰণত দ্ৰৌপদীৰ কঁকালত অতবোৰ ৰং বিৰং কাপোৰ ক'ৰ পৰা ওলাল? এই সকলোবোৰ জানো তোমাৰেই ৰহস্য নহয়? কেৱল পাহাৰ গুটিকেইটা ঘূৰাই দিয়াৰ বাবে মইহে দুখী হ'লোনে? পাণ্ডৱৰ বনবাস আৰু কৌৰৱৰ পৰাজয়ত ব্যক্তিগতভাৱে তোমাৰ কি লাভ হ'ল মামা? এই কথাটোতো তুমিয়েই জানা মাধৱ। বাৰু কোৱাচোন মাধৱ, গোপীসৱৰ বস্ত্ৰ চুৰ কৰি কদম গছত তুলি নিৰপৰাধী গোপীসকলক মনোকষ্ট দিয়াত তোমাৰ কি লাভ হৈছে? এই সকলোবিলাক তোমাৰেই কৌশল। পাণ্ডৱৰ বনবাসো তোমাৰেই কৌশল। পাণ্ডৱৰ দুখ কষ্ট আৰু এই শকুনিৰ কৌশল কিন্তু তোমাৰ ইচ্ছাৰ বিৰুদ্ধে হোৱা নাই মাধৱ। মামা, যদুপতি, ভূত কৌশলত তুমি যিমান নিপুণ, বাক চতুৰতাও কিন্তু কম নহয়। তুমি যিমান সুন্দৰ সিমান নিষ্ঠুৰ। তোমাৰ মুখত অমৃত কিন্তু পেটত গৰম। তুমি যিমান কোমল সিমান কঠোৰ। বাৰু মামা কোৱাচোন, কালিলৈ যুদ্ধ কোন পৰাজিত হ'ব? যদুপতি, সেই প্ৰশ্নৰ উত্তৰো আজি তোমাক এই শকুনিয়ে দিব লাগিব। চালনাৰে চলিছা কিয় এই অন্নসেৱী শকুনিক? তুমিয়েইতো ত্ৰষ্টা, তুমিয়েই স্ৰষ্টা, তুমিয়েই সমগ্ৰ জগতৰ নিয়ন্ত্ৰা মাধৱ। বাৰু জানিব বিচাৰিছা যেতিয়া কওঁ শুনা মাধৱ। ফলাফল ফলদাতা বিভুৰ হাতত এবে মই মাগিছো বিদায়। মামা, তুমি বৰ চতুৰ।